নমস্কাৰ অসম জিওগ্ৰাফিৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এইটো জিওগ্ৰাফি কোৱেশ্চন আনসাৰ ডিসকাশনৰ পাৰ্ট 4 হয়। ইয়াৰ লগতে আমি পাৰ্ট 1, 2 আৰু 3 আমাৰ ইউটিউব চেনেলত আপলোড কৰিছোঁ। আপোনালোকে যদি চোৱা নাই সেইকেইটা এবাৰ চাই ল'ব পাৰিব। সো ষ্টাৰ্ট কৰোঁ। আমাৰ ফাৰ্ষ্ট কুৱেশ্চনটো হ'ল জাতিংগা famous for mass suicide of migratory birds is located in which of the following district? সো জাতিংগা এখন ঠাইৰ নাম। এই জাতিংগাখন কোনখন ডিস্ট্ৰিক্টত আছে আৰু জাতিংগাখন ফেমাস হয় যোনখিনি মাইগ্ৰেটৰী বাৰ্ডছ আছে মানে পৰিভ্ৰমী চৰাই আছে মাইগ্ৰেটৰী বাৰ্ডছৰ মাছ সুইচাইড হয় জাতিংগাত। আৰু এই কুৱেশ্চনটো কাৰেণ্ট এফেয়াৰ্ছৰ পৰাও যদি চাওঁ এইটো এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্চন বনে, যিহেতু আমি নিউজত দেখা পায়ে থাকোঁ যে জাতিংগাত মাছ সুইচাইড হৈছে। তো এই জাতিংগাখন লোকেটেড হয় আমাৰ ডিমা হাছাও ডিষ্ট্ৰিক্টত। ওকে, দেন নেক্সট কুৱেশ্চন আহিলে ক্লাইমেট অফ আছাম ইজ। সো অসমৰ ক্লাইমেটটো কেনেকুৱা? অপশ্যন কেইটা চাই পেলাই ইয়াৰ উত্তৰটো হ'ব ট্ৰপিকেল মনচুন ৰেইন ফৰেষ্ট ক্লাইমেট। সো এই ক্লাইমেটৰ আমাৰ ভিডিঅ' এটাও আছে, তাত অলৰেডি এইটো ডিছকাছ কৰিছোঁ অসমৰ ক্লাইমেটৰ ওপৰত কেনেকুৱা কি বস্তু। সো আপোনালোকে যদি সেইটো চোৱা নাই এবাৰ গৈ পেলাই চাই ল'ব। দেন কুৱেশ্চন নম্বৰ 3, দ্য প্ৰি মনচুন ছিজন ইন আছাম ইজ নোন বাই। অসমৰ প্ৰি মনচুন ছিজনটোত কি বুলি জনা যায়? অপশ্যনসমূহ চাওক, বৰদৈচিলা, বসন্ত, বৰষা নে কাল বৈশাখী। তো ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বৰদৈচিলা। দেন কুৱেশ্যন 4 আহিলে হাউ মাছ এৰিয়া অফ আছাম ইজ কভাৰ্ড বাই ফৰেষ্ট। চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 26,832 স্কুৱেৰ কিলোমিটাৰ। দেন কুৱেশ্যন 5, Assam occupies how much % of total forest area of India? Okay, ভাৰতৰ মুঠ বনাঞ্চলৰ কিমান শতাংশ অসমত আছে? সো ইয়াৰ কাৰেক্ট এনচাৰ 3.51%। 3.51% কি আছে? Assam occupies total forest area of India. Then question 6 আহিলে about how much square kilometer forest in Assam is very dense forest? VDF মানে very dense forest. So অসমৰ কিমান বৰ্গ কিলোমিটাৰ বনাঞ্চল অতি ঘন? তো ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 2,794 স্কুৱেৰ কিলোমিটাৰ। তাৰপাছত হাউ মেনি নেশ্যনেল পাৰ্কছ আৰ দেয়াৰ ইন আছাম? চ' অসমত কিমানখন নেশ্যনেল পাৰ্ক আছে? অসমত টোটেল 7খন নেশ্যনেল পাৰ্ক আছে। আগতে 5খন আছিলে, 2খন ৰিচেণ্টলি মানে 2021ত এড হৈছে। সেই দুখন কি? দিহিং পাটকাই আৰু ৰায়মনা। অ'কে, দিহিং পাটকাই ক'ত পৰে? আমাৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ, আৰু ৰায়মনাখন পৰে কোকৰাঝাৰত, হয়নে? চ' এতিয়া টোটেল নেশ্যনেল পাৰ্ক এই দুখন এড কৰি পেলাই 7। দেন কুৱেশ্যন নম্বৰ 8, হাউ মেনি ৰামছাৰ চাইটছ আৰ দেয়াৰ ইন আছাম? অ'কে, অসমত কিমান ৰামছাৰ চাইট আছে? অসমত এটাই ৰামছাৰ চাইট আছে আৰু সেইটো হ'ল দীপৰ বিল। অ'কে, দীপৰ বিলখন কি হয়? ফ্ৰেছ ৱাটাৰ লেক। দেন কুৱেশ্যন নম্বৰ 9, which place in Assam is famous for silk industries? অ'কে, অসমৰ কোনখন ঠাই চিল্ক আৰু চিল্ক ইণ্ডাষ্ট্ৰিজৰ কাৰণে ফেমাছ হয়? তো ইয়াৰ অপশ্যনখিনি চাই লওঁ আগতে, ৰঙিয়া, হাজো, শুৱালকুছি আৰু বটদ্ৰৱা। চ' ইয়াৰ উত্তৰটো জানি চাগে কি হ'ব? শুৱালকুছি, হয়নে? শুৱালকুছি ফেমাছ হয় কিহৰ কাৰণে? চিল্কৰ কাৰণে। তাৰপিছত ইয়াৰ ৰিলেটেড হাজো ফেমাছ হয় বেল মেটেলৰ কাৰণে। অ'কে, হাজো আৰু সৰ্থেবাৰীও ফেমাছ হয়। অ'কে, সৰ্থেবাৰী আৰু হাজো বোথ ইজ ফেমাছ ফৰ বেল মেটেল। এইখিনিতে এটা ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট কৰিবলৈ আগবাঢ়িছোঁ। আমাৰ ৱেবছাইট আৰু এপ্লিকেশ্যনত আহিবলগীয়া বিভিন্ন এক্সামৰ প্ৰস্তুতিৰ বাবে বিভিন্ন কোৰ্চ উপলব্ধ আছে। আপোনালোকে স্ক্ৰীণত দেখিব পোৱা ADRE 2.0 কোৰ্চটো আমি 3rd গ্ৰেড, 4th গ্ৰেড, আছাম পুলিচ, PNRD বা অন্য আছাম গভৰ্ণমেণ্টৰ এক্সামৰ প্ৰস্তুতিৰ বাবে, আৰু আনটো কোৰ্চ টেট কাম ৰিক্ৰুইটমেণ্টৰ যিখন পেপাৰ 1 তাৰ বাবে উপলব্ধ কৰাইছোঁ। কোৰ্চসমূহ চিলেবাছ অনুসৰিয়ে হ'ব আৰু সকলো ছাবজেক্টৰ বাবে ছাফিচিয়েণ্ট মেটেৰিয়েলছ লাভ কৰিব। আপোনালোকে ৰেকৰ্ডেড ক্লাছৰ লগতে মক টেষ্ট আৰু মডেল পেপাৰো লাভ কৰিব। লগতে প্ৰতিটো বিষয়ৰ নোটছ অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমতে পাবলৈ সক্ষম হ'ব। আৰু মষ্ট ইম্পৰ্টেণ্টলি কুৱেশ্যনছ বেংকছ উইথ এনচাৰ আৰু বুকছো লাভ কৰিবলৈ সক্ষম হ'ব। এই সুবিধাসমূহ দুয়োটা কোৰ্চতে পৃথক পৃথককৈ লাভ কৰিব।
দুইটা কোৰ্ছৰ ইনিচিয়েল প্ৰাইচ পৃথককৈ 2499 আছিল যদিও ভিডিঅ' প্ৰস্তুত কৰাৰ সময়ত ADRE কোৰ্ছটোৰ প্ৰাইচ 1249 rupees আৰু টেট কাম ৰিক্ৰুইটমেণ্টৰ পেপাৰ 1ৰ কোৰ্ছটোৰ প্ৰাইচ 1499 rupees। কিন্তু আপোনালোকে যদি স্ক্ৰীনত দেখা মোৰ কুপন কোড স্মিতা20 ব্যৱহাৰ কৰে তেন্তে পুনৰ 20% অফ পাব আৰু তেতিয়া ADRE কোৰ্ছটো 999 rupees আৰু টেট কাম ৰিক্ৰুইটমেণ্টৰ পেপাৰ 1ৰ কোৰ্ছটো 1199 rupeesত লাভ কৰিব। গতিকে যিসকল কোৰ্ছটোত এনৰোল কৰিব বিচাৰে তেওঁলোকে এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনৰ লগত পিন কমেণ্টত থকা লিংকত গৈ মোৰ কুপন কোডটো ব্যৱহাৰ কৰিব পাৰে। কুপন কোডৰ এই অফাৰ লিমিটেড টাইমৰ বাবে। কোৰ্ছ কেইটাৰ বিষয়ে অধিক তথ্যৰ বাবে ডেছক্ৰিপশ্যনত থকা ফোন নম্বৰত যোগাযোগ কৰিব পাৰে আৰু আমাৰ ইমেইল ID edustationassam@gmail.com মেইল পঠাব পাৰে। তাৰ পাছৰ কুৱেশ্যনটো চাওঁ। Which is the first national park in Assam? অসমৰ ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক কোনখন হয়? অসমৰ ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক হয় কাজিৰঙা। অ'কে, দেন নেক্সট কুৱেশ্যন। Which national park in Assam is the largest? অ'কে, কোনখন নেশ্যনেল পাৰ্ক লাৰ্জেষ্ট হয়? তো ইয়াৰ উত্তৰটো হ'ব কাজিৰঙা। অ'কে, কাজিৰঙাখন ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক অফ আছাম আৰু দ্য লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক অফ আছাম। অ'কে, আৰু চবতকৈ স্মলেষ্ট নেশ্যনেল পাৰ্কখন কোনখন হ'ব? স্মলেষ্ট হয় ওৰাং। চ' এইকেইটা কথা আপোনালোকে মনত ৰাখিব। নেক্সট, when মাজুলী is formally declared as a district in Assam? চ' মাজুলীখন এজ এ ডিষ্ট্ৰিক্ট কেতিয়া ডিক্লেয়াৰ কৰা গৈছিলে, কোনটো চনত? চ' ইয়াতে চাওক অপশ্যনছখিনি আছে 2016 আৰু 17 হয়নে? তো 17 কেইটাতো নহয় আৰু 2016ত হয়। 2016ত মাজুলীখন ডিষ্ট্ৰিক্ট হিচাপে ডিক্লেয়াৰ কৰা গৈছিলে। এতিয়া মান্থটো কেতিয়াবা বহুত ইম্পৰ্টেণ্ট হয় দেই। তো মান্থটো কি হ'ব ইয়াৰ? ছেপ্টেম্বৰ। অ'কে, 8 ছেপ্টেম্বৰ 2016ত মাজুলীখন ফৰ্মেলি ডিষ্ট্ৰিক্ট হিচাপে ডিক্লেয়াৰ কৰা গৈছিলে। দেন 13, হেমব্ৰেন প্লেটিউ ইজ দ্য এক্সটেণ্ডেড পাৰ্ট অফ। এতিয়া হেমব্ৰেন প্লেটিউখন কিহৰ এক্সটেণ্ডেড পাৰ্ট হয়? অপশ্যন চাওক, চেণ্ট্ৰেল কাৰ্বি প্লেটিউ, ছোটা নাগপুৰ প্লেটিউ, জয়ন্তীয়া হিল নে নান অফ দ্য এবভ। তো ইয়াৰ উত্তৰটো হ'ব ফাৰ্ষ্ট অফ অলটো হেমব্ৰেন প্লেটিউ মানে কি? চ' যোনটো আমাৰ লেকচাৰ আছিলে, ফাৰ্ষ্ট লেকচাৰ আছিলে, তাত কোৱা গৈছিলে হেমব্ৰেন প্লেটিউ মানে ৱেষ্ট কাৰ্বি প্লেটিউ হয়নে? তো ৱেষ্ট কাৰ্বি প্লেটিউটো কিহৰ এক্সটেণ্ডেড পাৰ্ট হয়? জয়ন্তীয়া হিলৰ। অ'কে, জয়ন্তীয়া হিলৰ বা মেঘালয়ৰ এক্সটেণ্ডেড পাৰ্ট হয়, মেঘালয়ৰ প্লেটিউ এক্সটেণ্ডেড পাৰ্ট হয়। দেন নেক্সট, দেওপাহাৰ ruins, the ruins of an ancient temple is located at। ইয়াৰ উত্তৰটো হ'ব নুমলীগড়। নেক্সট কুৱেশ্যন, which place in Assam is well known for its bell metal craft? তো কাঁহ শিল্পৰ বাবে অসমৰ কোনখন ঠাই বিখ্যাত? তো ইয়াৰ উত্তৰটো হ'ব কি? সৰ্থেবাৰী। হাজোটো বেল মেটেলৰ কাৰণে ফেমাছ হয়, বাট মেইনলি যদি এনেকৈ হাজোও আছে সৰ্থেবাৰীও আছে দেন অবভিয়াছলি তাত আপোনালোকে সৰ্থেবাৰীয়ে চুজ কৰিব। আৰু যদি সৰ্থেবাৰী অপশ্যনত নাই দেন ইউ কেন চুজ হাজো অলছ'। এণ্ড দেন আৰু শুৱালকুছি, ইয়াৰ আগৰ কুৱেশ্যনত ডিছকাছ কৰিছিলোঁ শুৱালকুছি কিহৰ কাৰণে ফেমাছ হয়? চিল্ক ইণ্ডাষ্ট্ৰি। অ'কে, চিল্কৰ কাৰণে শুৱালকুছি আমাৰ ফেমাছ হয়। দেন নেক্সট, এছিয়াছ লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট ইজ লোকেটেড এট। অ'কে, চ' এছিয়াৰ চবতকৈ ডাঙৰ ড্ৰাই ফিছ মাৰ্কেট আমাৰ অসমতে আছে। আৰু অসমৰ ক'ত আছে? অসমৰ জাগিৰোডত আছে। অ'কে, তো ইয়াৰ উত্তৰটো হ'ব জাগিৰোড। দেন 17, which city called the city of eastern astrology? ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। কোনখন চিটিক চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি বুলিও কোৱা যায়? চ' চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি বুলি প্ৰাগজ্যোতিষপুৰক কোৱা যায়। অ'কে, অসমৰ পুৰণি নাম প্ৰাগজ্যোতিষপুৰ আৰু প্ৰাগজ্যোতিষপুৰৰ মানে হ'ল চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি বা কেতিয়াবা চিটি অফ ইষ্টাৰ্ণ লাইট বুলিও কোৱা যায়। দেন নেক্সট, অইল চিটি অফ আছাম ইজ। অসমৰ তেল নগৰী হৈছে কি হ'ব? উত্তৰটো ডিগবৈ। অ'কে, ফাৰ্ষ্ট অইল ৱেল এছিয়াত ফাৰ্ষ্ট অইল ৱেল ড্ৰিল কৰিছিলে আৰু ফাৰ্ষ্ট ৰিফাইনেৰী এছিয়াৰ ক'ত হয়? ডিগবৈ। অ'কে, ইম্পৰ্টেণ্ট, ভেৰি ইম্পৰ্টেণ্ট। দেন নেক্সট 19, গৰম পানী ফেমাছ ফৰ হট ৱাটাৰ স্প্ৰিং ইজ চিটুৱেটেড ইন। গৰম পানী ক'ত আছে বাৰু? অপশ্যন চাওক, ডিব্ৰু চৈখোৱা,
লাওখোৱা চেঞ্চুৰী, নামবৰ ৱাইল্ড লাইফ চেঞ্চুৰী নে সোণাই ৰূপাই চেঞ্চুৰী? তো ইয়াৰ উত্তৰটো হ'ব কি? নামবৰ ৱাইল্ড লাইফ চেঞ্চুৰী। অ'কে, নামবৰ ৱাইল্ড লাইফ চেঞ্চুৰীতে আছে গৰম পানী ফেমাছ ফৰ হট ৱাটাৰ স্প্ৰিং। দেন আমাৰ লাষ্ট কুৱেশ্যন নম্বৰ 20, খজুৰাহো অফ আছামিজ, অসমৰ খজুৰাহো হৈছে অপশ্যন কি আছে? মদন কামদেৱ, শিৱদৌল, হয়গ্ৰীৱ মাধৱ মন্দিৰ নে ওপৰৰ কোনোটোৱেই নহয়? তো ইয়াৰ উত্তৰটো হ'ব মদন কামদেৱ। অ'কে, চ' আজি ক্লাছত ইমানেই আছিলে। নেক্সট ক্লাছত আমি আকৌ লগ পাম। চ' থেংক ইউ এণ্ড হেভ এ নাইচ ডে।